নমস্কাৰ চক্ৰবেহুৰ মজিয়ালৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ অনুষ্ঠান। আমন্ত্ৰণ কৰি আনিছোঁ অসমৰ এগৰাকী বিশিষ্ট ৰাজনৈতিক বাওঁপন্থী ৰাজনৈতিক নেতা হেমেন দাস ডাঙৰীয়া। হেমেন দাস ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ চক্ৰবেহু অনুষ্ঠানলৈ। শ্ৰোতা দৰ্শক, এই বৰ্ষীয়ান ৰাজনীতিকগৰাকীৰ সৈতে আমি ৰাজনীতি জগতখনলৈ সোমাম। অতীত বৰ্তমানৰ কথা পাতিম, অসমৰ কথা পাতিম, দেশৰ কথা পাতিম, মতাদৰ্শৰ কথা পাতিম। কিন্তু তাৰ আগতে হেমেন দাস সম্পৰ্কে আমাৰ এক চমু প্ৰতিবেদন আমি চাই লওঁ। দাসদেৱ, 1931 চনৰ 2 মাৰ্চত ধৰ্মপুৰত জন্ম হৈছিল হেমেন দাসৰ। তেওঁৰ পিতৃ আছিল প্ৰয়াত প্ৰসাদ চন্দ্ৰ দাস আৰু মাতৃ স্বৰ্গীয়া ৰজনীবালা দাস। ৰহা প্ৰাথমিক বিদ্যালয়ৰ পৰা প্ৰাথমিক শিক্ষা সমাপ্ত কৰা হেমেন দাস বৰনগৰ জোৰাৰাম পাঠক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা সুখ্যাতিৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিল। পৰৱৰ্তী সময়ত বৰপেটাৰ মাধৱ চৌধুৰী মহাবিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল তেওঁ। শিক্ষকতাৰে কৰ্মজীৱন আৰম্ভণি কৰিছিল হেমেন দাসে। 1957 চনৰ পৰা 1967 চনলৈকে অসমৰ বিভিন্ন প্ৰান্তত শিক্ষকতা কৰিছিল তেওঁ। 1967 চনত শিক্ষকতা ত্যাগ কৰি মাৰ্কছবাদী কমিউনিষ্ট পাৰ্টীত যোগদান কৰি 1978 চনৰ পৰা 1991 চনলৈকে আৰু 1996 চনৰ পৰা 2001 চনলৈকে সুদীৰ্ঘকাল সৰভোগ বিধানসভা সমষ্টিক প্ৰতিনিধিত্ব কৰিছিল হেমেন দাসে। অত্যন্ত জনপ্ৰিয় আৰু অধ্যয়নপুষ্ট ৰাজনীতিক এইগৰাকী বাওঁপন্থী নেতা, ৰাজনৈতিক বিশ্লেষক হিচাপেও সুনাম আছে দাসৰ। দুৰ্নীতি ভ্ৰষ্টাচাৰৰ পৰা বহু যুঁজনীৰ লগত এইজন বিশিষ্ট ৰাজনীতিক। প্ৰাইম নিউজে বৰ্ষীয়ান ৰাজনীতিক জনাৰ সুস্বাস্থ্য কামনা কৰিলোঁ। সেয়া আছিল হেমেন দাস সম্পৰ্কে যুগুত কৰা এক চমু প্ৰতিবেদন। শ্ৰোতা দৰ্শক, আহক আমি কথাৰ মাজলৈ আহোঁ। দাস ডাঙৰীয়া, আমি আৰম্ভ কৰোঁ। নলবাৰী জিলাৰ ধৰ্মপুৰত আপোনাৰ জন্ম হৈছিল? নলবাৰী নহয়, বৰপেটা জিলাৰ, হয়, সৰভোগ থানাৰ, সৰভোগ থানাৰ অন্তৰ্গত। ইতিমধ্যে আপুনি 82 বছৰ, মই যদি ভুল কৰা নাই, 82 বছৰত ভৰি দিছে। মানে অহা 2 মাৰ্চত সম্পূৰ্ণ হ'ব, সম্পূৰ্ণ হয় তাহানিৰ, অৰ্থাৎ আপোনাৰ ল'ৰালিৰ দিনৰ সেই ধৰ্মপুৰ, আপোনাৰ ল'ৰালি দিনৰ সেই নলবাৰী, তাহানিৰ সেই বৰপেটা আৰু তাহানিৰ গুৱাহাটী বা অসমখনৰ সৈতে আজিৰ ৰিজনি দিবলৈ যদি যায় আপুনি কেতিয়াবা, যদি ভাবে তাহানিৰ সৈতে আজিৰ অৱস্থাৰ কথা, কোনবোৰ কথা আপোনাৰ বৰ আচহুৱা আচহুৱা যেন লাগে আজিৰ? আচহুৱা মানে, মই যিখন গাঁৱত জন্মিছিলোঁ, হয়, সেই গাঁওখন 1942 চনত গৰাখহনীয়াত নিঃশেষ হৈ যায়। তাৰপিছতে 1949 চনত আমাৰ বৰ্তমানৰ বাসস্থান দক্ষিণগড়গড়লৈ আহোঁ। তেতিয়া বৰপেটা জিলাত এটা মাত্ৰ মেট্ৰিক পৰীক্ষা কেন্দ্ৰ আছিল, হয়, কলেজ আছিল এখন, হয়, গতিকে আসামখনত আজি যদি ভাবোঁ আমি, কলেজৰ সংখ্যা বহু হৈ গৈছে। মোৰ বৰনগৰতো এখনেই আছিল হাইস্কুল, এতিয়াও তাত বহুত হাইস্কুল হৈ গৈছে। গতিকে শিক্ষাৰ বিস্তাৰৰ ফালৰ পৰা তেতিয়াৰ আৰু এতিয়াৰ আকাশ পাতাল পাৰ্থক্য, কিন্তু অন্য কিছুমান পৰিৱেশ নাইকিয়া হৈছে। সেই সময়ৰ শান্ত শিষ্ট পৰিৱেশ, যাকে উত্তেজনাবিহীন পৰিৱেশ, প্ৰতিদিনেই মৃত্যুৰ বাতৰি সংবাদ পত্ৰত পোৱা নাযায়, ঠিক তেনেকুৱা এটা পৰিৱেশ আছিল। আজিৰ পৰিৱেশ সম্পূৰ্ণ বেলেগ। টিভিটো খুলিলেই পাম ক'ৰবাত কাৰোবাৰ মৃত্যু হৈছে, বাতৰিখন কৰিলে ক'ৰবাৰ কোনোবাই কাৰোবাক হত্যা কৰিছে। এই যে হত্যা, অপহৰণ, লুণ্ঠন আজি ভয়ানকভাৱে বৃদ্ধি পাইছে দেশখনত। সেই তাহানি সেইবিলাক সেইবিলাকৰ পৰা সকলো মুক্ত আছিলে তাতে, মানে সমাজখন মুক্ত, মানে আমাৰ এনে কিছুমান গাঁও আছিল য'ত চোৰ শব্দটো নাজানিছিল মানুহে, হয়, এনেকুৱা আছিল অৱস্থাটো। চাইকেল টাইকেল চব বস্তু বাহিৰতে আছিলে, কিন্তু সময়ৰ কি হ'ল যে এতিয়া ৰন্ধন গেছটো আপুনি সাৱধানে ৰাখিব লগা হৈছে। এতিয়া গাঁও অঞ্চলত চোৰ বেছিকৈ হয় গেছ চিলিণ্ডাৰৰ, হয়, এই এটা বিৰাট পৰিৱৰ্তন আহি গৈছে, সাংঘাতিক ধৰণৰ এটা পৰিৱৰ্তন। তেতিয়া আমি খৰিৰে ভাত ৰান্ধিছিলোঁ, এতিয়া হৈছে
গেছেৰে ভাতটানটো আৰু চুৰৰ এতিয়া লক্ষ্য হৈছে গেছৰ চিলিণ্ডাৰ এই পৰিৱৰ্তন দেখিছে হয় দাসদেৱ আপুনি মাৰ্ক্সবাদী দৰ্শনৰ প্ৰতি আকৃষ্ট হোৱাৰ কাৰণ কি আছিল আৰু আজিৰ তাৰিখত আপুনি ভাৰতীয় ৰাজনৈতিক যিটো পৰিকাঠামো সেই পৰিকাঠামত মাৰ্ক্সবাদৰ প্ৰাসংগিকতা আছে বুলি ভাবেনে মই মাৰ্ক্সবাদী দৰ্শনৰ প্ৰতি আকৃষ্ট হৈছিলোঁ যেতিয়া মাৰ্ক্সবাদৰ কিতাপ হাতত পঢ়োঁ আৰু বিশেষকৈ জৱাহৰলাল নেহৰুৰ গ্লিমছ অফ দি হিষ্ট্ৰী অফ ৱৰ্ল্ড তাৰে 13 নম্বৰ চিঠিখনে মোক মাৰ্ক্সবাদৰ প্ৰতি আগুৱাই লৈ গৈছে শিক্ষকতা কৰি থাকোঁতে মোৰ কিছুমান অতি তিক্ত অভিজ্ঞতা হৈছে মই যেতিয়া কামৰ গৈ স্কুলৰ হেডমাষ্টাৰ আছিলোঁ তেতিয়া কিছুমান ল'ৰাই ঘনে ঘনে পানী খাব যায় মোৰতো আচৰিত ইমান পানী খাব যায় কেলে তেতিয়া এজন সহকাৰী শিক্ষক ক'লে পানী কিয় খাব যায় সুধিবাচোন খবৰ পালোঁ যে ভাত খাই অহা নাই স্কুলত ঘৰত ভাত নাই কিন্তু স্কুলত আহিছে গতিকে পেটৰ ভোকৰ বেচাৰতে পানী খাই আছে তাৰপিছত স্কুলত মই যিখন হেডমাষ্টাৰ আছিলোঁ আমাৰ গাঁৱত ফেঞ্চাৰ অৱস্থাত গাঁৱে গাঁৱে যেতিয়া স্কুলৰ কাৰণে পুঁজি সংগ্ৰহ কৰিব যাওঁ দেখোঁ যে সুতখোৰ মহাজনবিলাকে পিয়া পি দি আছে বেছিভাগ খেতিয়কে নিজৰ কষ্ট কৰি তৈয়াৰ কৰা শস্য নিজৰ ভাৰত নিব নোৱাৰে মহাজনবিলাকে বাহিৰে বাহিৰে লৈ যায় এনেকৈ কিছুমান মানুহে মৰাপাটৰ খেতি কৰে সেই মৰাপাটখিনি তেওঁ কাটিবহে পাৰে বিক্ৰী কৰিব নোৱাৰে লৈ যায় তামোলৰ বাৰী আছে গছত তামোল আছে সেই তামোলকেইটাও নিজে বিক্ৰী কৰিব নোৱাৰে সেই তামোলকেইটাও মহাজনে লৈ যায় তাৰমানে আগধৰি বাৰীখন কিনে এই ঘটনাবিলাকেই দেখুৱালে যে আমাৰ গাঁৱে ভূঞে শোষণ কিভাৱে চলিছে আৰু সেই শোষণৰ বিৰুদ্ধে সংগ্ৰামৰ পথ কি তেতিয়া মই বিচাৰি পালোঁ মাৰ্ক্সবাদত সেই পথটো আছে যে দেশত আজি শোষণ ব্যৱস্থা চলি থকাৰ কাৰণেই এডল মানুহ নিঃস্ব হৈছে কিছুমান ছাত্ৰ অনাহাৰে স্কুলত পঢ়িব লগা হৈছে তেতিয়াই মই মাৰ্ক্সবাদৰ অধ্যয়নত বেছিকৈ গুৰুত্ব আৰোপ কৰিলোঁ আৰু কৃষকৰ মাজত কাম কৰি থকাৰ মাধ্যমেদি লাহে লাহে মই ক'ব নোৱাৰাকৈয়েই পাৰ্টিলৈ আহি গ'লোঁ পাৰ্টিৰ অংগ হৈ পৰিলোঁ এতিয়া আজিৰ পৰিস্থিতিত মাৰ্ক্সবাদৰ প্ৰাসংগিকতা আজি আছে আৰু ভৱিষ্যতে থাকিব কেতিয়ালৈকে থাকিব যেতিয়ালৈকে পৃথিৱীত শোষণ থাকিব শোষণটো আজি আছে আজি ভাৰতবৰ্ষত আগতকৈ শোষণৰ তীব্ৰতা বৃদ্ধি হৈছে গতিকে শোষণৰ তীব্ৰতা যেতিয়া বেছি হৈছে নিবনুৱাৰ সংখ্যা বৃদ্ধি হৈছে খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে এইবোৰ সমস্যাৰ সমাধান মাৰ্ক্সবাদৰ বাদান আন কোনো দৰ্শনে দিব নোৱাৰে সেইকাৰণে মাৰ্ক্সবাদৰ প্ৰাসংগিকতা আজিও আছে আৰু যেতিয়ালৈকে শোষণ চলি থাকিব বিশ্বত তেতিয়ালৈকে মাৰ্ক্সবাদ প্ৰাসংগিক হৈয়ে থাকিব শোষক আৰু শোষিত যেতিয়ালৈকে থাকিব যেতিয়ালৈকে বঞ্চনা থাকিব যেতিয়ালৈকে দুৰ্নীতি থাকিব ৰাজনৈতিক ভ্ৰষ্টাচাৰ থাকিব তেতিয়ালৈকে প্ৰাসংগিক হৈয়ে থাকিব ১৯৬৭ চনত মই যিমানটো মনত আছে 1967 চনত আপুনি ভাৰতীয় কমিউনিষ্ট পাৰ্টি মাৰ্ক্সবাদী যোগদান কৰিছিলে আৰু আপুনি পাৰ্টিত যোগদান কৰিছিলে শিক্ষকতাৰ চাকৰি পদত্যাগ কৰি শিক্ষকতাৰ চাকৰি আছিল যে মই নিবিচাৰাকৈয়েই সেই সময়ৰ পাৰ্টীয়ে মোক সৰভোগ সমষ্টিৰ প্ৰাৰ্থী কৰিলে মই তেতিয়া পাৰ্টীৰ সভ্য নাছিলোঁ প্ৰাৰ্থী যেতিয়া এদিন বাতৰি কাকত পালোঁ দৈনিক অসমীয়া কাগজত পালোঁ যে সৰভোগ সমষ্টিৰ মাৰ্ক্সবাদী কমিউনিষ্ট পাৰ্টী হেমেন দাস মই স্কুলত গৈ আছোঁ আপুনি বাতৰি কাকতৰ পৰা বাতৰি কাকতৰ পৰাহে জানিলোঁ তাৰ আগতেও কোনেও মোক সোধা নাই প্ৰাৰ্থী হ'ম নে নহ'ম এইটো জানিলে বাতৰি কাকত পঢ়ি যেতিয়া সুধিলোঁ কি হ'ল বোলে অঁ মোৰ বন্ধু দিয়ে এজন মানে সুধিলোঁ অঁ প্ৰাৰ্থী হৈছে ভাল হৈছে নিৰ্বাচন খেলিব লাগে আৰু কিছুমান মানুহে সুধিলে কি কয় আপোনালোকে এই উঠক নিৰ্বাচনত এই যে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিলোঁ তেতিয়া মই আৰু স্কুলৰ ফালে উভতি নগ'লোঁ গতিকে সৰ্বক্ষণ কৰ্মী হিচাপে ওলাই আহিলোঁ তেতিয়াৰ পৰাই দাসদেৱ মই সুধিব খুজিছিলোঁ যে তেতিয়া আপুনি যি সময়ত যোগদান কৰিছিলে প্ৰথমতে 1967 চনত সেই সময়ৰ ৰাজনৈতিক নেতাসকলৰ আচৰণ সেই সময়ৰ ৰাজনৈতিক ব্যক্তিসকলৰ চৰিত্ৰ ৰাজনৈতিক দলসমূহৰ কৰ্মকাণ্ড আৰু আজিৰ ৰাজনৈতিক নেতা ৰাজনৈতিক দলৰ এই চৰিত্ৰ কৰ্মকাণ্ডৰ মাজত
পার্থক্য আপনার কেতিয়াবা চকুত পড়ে নাই? মোর ভালকে চকুত পড়ে কিয় মোর দেউতা আছিল কংগ্রেসী, হয় 1926 সনের পরাই তো কংগ্রেসী, হয় মই যেতিয়া কমিউনিস্ট পার্টির প্রার্থী হয়েছিল 67 সনত তেতিয়াও দেউতা মোর পিছে পিছে গৈছিল, মোর বিরুদ্ধে কাম করেছিল। আর সেই সূত্রে বরপেটা জেলার কংগ্রেসের নেতা সকলের লগত মোর পরিচয় আছিল। এনে কি গুৱাহাটীর ফকরদ্দিন আলী আহমেদর লগতো মোর পরিচয় হয়েছিল দেউতার জড়িয়ে, কারণ দেউতায় ফকরদ্দিন আলী আহমেদর হয়ে 1945-46 সনের নির্বাচনত কাম করেছিল। বরপেটা জেলার যিকেজন কংগ্রেসী নেতাক মই সেই সময় দেখেছিল, পরবর্তীকালত এমএলএ হয়েছিল, যেনে অক্ষয় কুমার দাস, মহেন্দ্র মোহন চৌধুরী, এইবিলাকর লগত মোর ভাল সম্পর্ক আছে। তেওঁলোকৰ যে জীবনধারা আর আজি আপনি ভাবিবই নয়, আকাশ পাতাল, আকাশ মানে ভয়ানক কব নো। মই তো আচরিত হয়েছ, এজন মানুষ এমএলএ হয়ে এক বছর নহতেই গুৱাহাটীত মোৰ চকুর মুখত ঘর মাতি পড়ে, আর সেইবিল মানুষ মরি গল। মহেন্দ্র মোহন চৌধুরী আজি বিল্ডিং দেখিছেনে? দেখাতো নাই। মুখ্যমন্ত্রী হল গোটেই জীবন কংগ্রেসী হয়ে মুখ্যমন্ত্রী, সর্বসমষ্টি বিধায়ক আছে অক্ষয় কুমার দাস, অতি সিম্পল মানুষ। মতবিরোধ হল, মতাদর্শগত বিরোধ হল আমার শেষত, কংগ্রেসত থাকিল, মই কমিউনিস্ট। কিন্তু ইমান গণতান্ত্রিক আছিল, কোনোদিন মোক নকলে তো কমিউনিস্ট পার্টি নকরবি আমার পার্টি আহ। মোর ঘনিষ্ঠতা আছিল স্কুল সম্পর্কে, মই স্কুলের খেনর কাম করার কারণে তাদের গৈছিল, কোনোদিন নকলে। মহেন্দ্র চৌধুরী তেও মোক কোনোদিন নকলে, মাত্র মানুষের আগত পরিচয় দেওয়া অমুকর পুত্রে সেইটো জানা নিচিনা কমিউনিষ্ট হয়েছে অমুকর পুত্রে, কিন্তু মোক কেতিয়াও নকলে যে তুমি কমিউনিস্ট পার্টি নকরিবা। সেই উদারতা, সেই গণতান্ত্রিকতা এতিয়ার আমার নেতা সকলের মাজত বিচারি পাবলৈ নাই। এতিয়া হয়তো আপনি একটা রাজনীতি করব, মই যে রাজনীতি করব সেই রাজনীতি যদি আপনি নকরে আপনার মোৰ সম্পর্ক ভাল নহব। গতি এনে একটা পরিস্থিতির সৃষ্টি হয়েছে যে ব্যক্তিগত সম্পর্ক নাইকিয়া হয়ে রাজনীতি, মানে নিজের দলের মানুষকেইজনহে ভাল, বাকি সব বেয়া মানুষ, এনে একটা অবস্থার সৃষ্টি হয়েছে। গতি সেই রাজনীতি, কারণ আছিল দেশের স্বাধীনতার সংগ্রাম করা, আর আজি রাজনীতি হয়েছে ভোগ করা। সেই কারণে আহিয়েই আপনি রাজনীতি করা মন্ত্রী এমএলএ দূরের কথা, মন্ত্রী এমএলএ নহা মানুষ কিছুমানের গুৱাহাটীর ঘর বাড়ি চাবছুন, দেখিলে ভয় লাগি যায় যে এইবিলাক মানুষ মন্ত্রীও নাছিল এমএলএও নাছিলে, কিন্তু তোর ঘর দেখিলে ভয় লাগি যায়। এই অবস্থা এটা হয়েছে। সেই তেতিয়ার মানুষবিলাকর মই বরপেটার কংগ্রেসী কেজন মানুষের কথা কইছো, ধরণী চৌধুরী এমএলএ আছিল ভবানীপুরের, গুৱাহাটীত এক কথা মাতি নাই, অক্ষয় কুমার দাস দুবার এমএলএ হয়েছিল মাতি নাই গুৱাহাটীত। আজি আপনি পাব নাকি? আজি খবর করক কোনে গুৱাহাটীত মাতি কিনে নাই, কোনে গুৱাহাটীত ঘর পাব? মন্ত্রী বিধায়কর কথা দূরে, আপনি যেটা কলে যে দলীয় সাধারণ কর্মী, সাধারণ কর্মীর ঘর দেখলে ভয় খাই যাব। মই তো চাও মাঝে মাঝে এটা কি কাম করে, এখন করে দালালি, দালালি সবচেয়ে ভাল ব্যবহার, তো মন্ত্রীও নহয় এমএলএও নহয়, কেবল দালালি করে গুৱাহাটীর তিনতলা ঘর বান্ধি গাড়ি মোটর আরামসে ঘুরে ফুরে, এই অবস্থাটা আহি গৈছে। গতি আজি রাজনীতিটো জনকল্যাণ, জনসাধারণের কল্যাণের কারণে কাম করার সলনি নিজক কেন চহকী করব পারো, ইয়াতেই বেশিরভাগ রাজনীতিবিদে যোগ দিছে, আর বিশেষ করে বুর্জোয়া পলিটিক্যাল পার্টিবিলাকর যিসকলে কাম করে তেওঁলোকে যেন আহিয়ে প্রথম চহীটো দিয়ার লগে লগে ধন ঘটাকার কর। মই এনে এজন মন্ত্রী পাইছিল, এদিন হঠাৎ একটা বিশেষ কামত ডাইরেক্টর এজন তাকে গেছিল, তেও শপথ লৈছে মাত্র, যাই ডাইরেক্টর কয় পার্সেজের ফাইলটি মোক লৈ পঠাই দিবা, আশ্চর্য পার্সেজের ফাইল, যেটা ডাইরেক্টরে মনে স্যার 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 কি করিম, বলে এই পাব ঠেলাটো আপনি নপঠালে তো নিজে নিব আহিব, কি কিনার আগ্রহী, কোনে কিমান বস্তু কিনব পারে। আমার সময়টো যে আমি খুব কাম করছো, এই কাম করতে চাব কোনে কিমান বস্তু কিনব পারে, বস্তু কিনতে আপনি চাকরি দিয়া মানুষের ভেটি খাব নালাগে নয়, কমিশন এটা পাইয়েই, সেই কারণে বস্তু কিনার বেশি আগ্রহ, বস্তু কিনার প্রতিযোগিতা চলে, বাপরে বাপ সাংঘাতিক সরকার, হয় খুব প্রাসঙ্গিক কথা কৈছে, আর নিশ্চয় রাইজে, অসমৰ রাইজে এই কথাবিলা লক্ষ্য করে আছে। শ্রোতা দর্শক দাসদেউর সঙ্গে আরো কথা পাতিম, আর ভিতরলৈ সোমার চেষ্টা করিম, লব লাগবে একটা চমু বাণিজ্যিক বিরতি, আপনাদের চাই থাকক চক্রবেহু।